সিকিমত মহাপ্ৰলয় ধ্বংসস্তূপত পৰিণত উত্তৰ সিকিম জলপ্ৰলয়ত আবদ্ধ 160 অসমীয়া শিক্ষাৰ্থী নিৰুদ্দেশ অসমীয়া জোৱান পৰ্যটক এটা ডাৱৰ বিস্ফোৰণত নিমিষতে চেডেলি ভেডেলি হল চুবুৰীয়া ৰাজ্য সিকিম চুংথাম বান্ধ ভাগিল কালৰূপ ললে তিস্তা নদীয়ে জলপ্ৰলয়ৰ ফলত উত্তৰ সিকিমত ভয়াবহ পৰিস্থিতি উটি গল ঘৰবাৰী উটি গল হেনাৰ কেম্প চৰকাৰী তথ্য অনুসৰি এই পৰ্যন্ত 44 লোকে প্ৰাণ হেৰুৱাৰ উপৰিও সন্ধানহীন 140ৰো অধিক লোক ইয়াৰ ভিতৰত আছে অসমৰ জোৱান মিণ্টু কলিতা শেহতীয়া তথ্য অনুসৰি ৰাজ্যখনত নিৰুদ্দেশ হৈ আছে নলবাৰীৰ পৰা ফুৰিবলৈ যোৱা এটা পৰিয়াল সন্ধান নাই পৰিয়ালটোৰ নজৰুল ইছলাম নাজমা বেগম আৰু মুকুতা আহমেদৰ শেহতীয়াভাৱে পোৱা তথ্য অনুসৰি চুবুৰীয়া ৰাজ্যখনত আবদ্ধ হৈ আছে কণ্ঠশিল্পী শ্ৰুতি গোস্বামী সন্ধানহীন গুৱাহাটীৰ হীৰেণ দেউৰী ডিব্ৰুগড়ৰ ছাত্ৰী কস্তুৰী ইমানেই নহয় সিকিমৰ জলপ্ৰলয়ত আবদ্ধ হৈ আছে অসমৰ প্ৰায় 160 গৰাকীকৈ অধ্যয়নৰত ছাত্ৰ ছাত্ৰী ৰংপু আৰু মাজিতাৰত আবদ্ধ অসমৰ ছাত্ৰ ছাত্ৰী সিকিমত আবদ্ধ এইসকল ছাত্ৰ ছাত্ৰী সম্পূৰ্ণ সংযোগহীন হৈ পৰিছে এইসকল ছাত্ৰ ছাত্ৰীক উদ্ধাৰৰ বাবে ৰাজ্য চৰকাৰে শুকুৰবাৰে বানাক্ৰান্ত অঞ্চললৈ প্ৰেৰণ কৰিছে দুজনকৈ চৰকাৰী বিষয়াক টুইটযোগে এই তথ্য সদৰি কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে সিকিমত উপস্থিত হৈছে জ্যেষ্ঠ বিষয়া দেৱাশিষ শইকীয়া আৰু মেঘানিধি দাহাল ইপিনে আবদ্ধ লোকক উদ্ধাৰৰ বাবে মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ মুকলি 9365429314 হেল্পলাইন নম্বৰ শনিবাৰে আন 4 গৰাকী চৰকাৰী বিষয়াক সিকিমত উপস্থিত হৈ অসমীয়া ছাত্ৰ ছাত্ৰী আৰু পৰ্যটকসকলক উদ্ধাৰৰ বাবে ব্যৱস্থা ল'বলৈ নিৰ্দেশ জাৰি কৰিছে ৰাজ্য চৰকাৰে কিন্তু 6 চৰকাৰী বিষয়াসকলে অসমীয়া ছাত্ৰ ছাত্ৰী আৰু পৰ্যটকসকলক যোগাযোগ কৰিব পাৰিছে নে নাই সেই তথ্য এই পৰ্যন্ত ৰাজহুৱা কৰা নাই ৰাজ্য চৰকাৰে কেনে আছে অসমৰ ছাত্ৰ ছাত্ৰী আৰু পৰ্যটকসকল কোনো ধৰণৰ যোগাযোগ কৰিব নোৱাৰি উদ্বিগ্ন হৈ পৰিছে এইসকল ছাত্ৰ ছাত্ৰী আৰু পৰ্যটকৰ পৰিয়াল ৰমেন কলিতা আৰু পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ